হেল্ল' এভৰিওৱান, আপোনালোকক সকলোকে ৰমজান মাহৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ ইফতাৰ সময়ৰ বাবে এটা স্পেচিয়েল বস্তু, যিটো স্পেচিয়েল বুলি মই এইকাৰণে কওঁ যে বস্তুটো পুৰণা কিন্তু মই তাত এটা নতুন লুক দিছোঁ আৰু তাকে মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ল'লোঁ। ৰমজানৰ আজি চতুৰ্থ দিন, মই এতিয়া লৈছোঁ বিটফুট আৰু বিটফুটখিনি মই মিক্সিত গ্ৰাইণ্ড কৰি পিনে তাৰ ৰসটো উলিয়াই লৈছোঁ। এই ৰসটোৱে মই তাৰমানে বনাম ৰেচিপিটো। ৰেচিপিটো হৈছে চামোচা। চামোচা মই বনাম, তাত এটা মানে নতুন লুক দিছোঁ আৰু, যিটো তাৰমানে দেখি খুব ভাল লাগে। এতিয়া মই ৰসখিনি উলিয়াই ল'লোঁ আৰু আনপিনে মই লৈছোঁ ময়দা। ময়দাত মই অকণমান তাৰমানে জিৰা এইদৰে হাতেৰে গ্ৰেছ কৰি পিনে দি দিছোঁ। আচলতে জিৰা গোন্ধটো খুব ভাল লাগে নহয় জানো। আৰু এতিয়া মই অলপ ৰিফাইন দি পিনে ভালকৈ এইখিনি তাৰমানে মিক্স কৰিম। আৰু ৰিফাইনটো অলপ সৰহকৈ দিব লাগে, ৰিফাইনটো সৰহকৈ দিলে আমাৰ তাৰমানে ক্ৰিস্পি হয়, তাৰমানে বহুত কোমল হয়, বস্তুটো খাবলৈ কাৰণে মচমচীয়া হয়। এতিয়া মই এতিয়া ভালকৈ সানি লওঁ আৰু মোৰ আগৰ ভিতৰত আপোনালোকে পাইছে চাগে চামোচা মই কেনেকৈ বনাওঁ। আৰু এইটো তাৰমানে প্ৰচেছটোতো একেই আৰু, সেইদৰে ময়দাত তাৰমানে আপোনালোকে ৰিফাইনটো অলপ সৰহকৈ দি পিনে তাক খুব ভালদৰে তাৰমানে আপোনালোকে মিক্স কৰিব। আৰু যেতিয়া দেখিব মুঠি কৰিলে বস্তুটো মুঠি হৈ গৈছে, তাৰমানে ভাঙি যোৱা নাই, তেতিয়া আমি জানিম যে আমাৰ তাৰমানে তেলৰ যিটো তাৰমানে পৰিমাণ, সেই পৰিমাণটো ঠিক হৈছে। এতিয়া মোৰ মিক্স কৰা হৈ গ'ল আৰু আপোনালোকে দেখিছে এইদৰে তাৰমানে মুঠি কৰোঁতে সেইটো লাড্ডু হৈ গৈছে, ভাঙি যোৱা নাই। এতিয়া মই ইয়াত অলপ কুহুমীয়া পানী দি দিম আৰু অলপ কুহুমীয়া পানী দি পিনে মই ইয়াৰ এটা ধুনীয়া ডো বনাম। ৰুটি আমি যেনেকৈ বনাওঁ তেনেকৈ ডোটো বনাম, কিন্তু খুব এটা কোমলো হ'ব নালাগে, কোমল হ'লেও তাৰমানে আমাৰ মচমচীয়া নহ'ব আৰু ইমান টানো হ'ব নালাগে। এতিয়া মই ডোটো বনাই লওঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ হয় কিন্তু মই আপোনালোক আশা কৰোঁ তাৰমানে আপোনালোক সকলো ভালে আছে, এয়াই আপোনালোকৰ ভাল বেয়া মই একো সোধা নহ'লে। তাৰমানে নেদেখাজনৰ ওচৰত সদায় তাৰমানে আমি প্ৰাৰ্থনা কৰোঁ সকলো যাতে ভালে থাকে আৰু সকলো যাতে শান্তিৰে থাকিব পাৰে। এতিয়া এইটো মোৰ তাৰমানে দহটো বনোৱা হৈ গ'ল, যেতিয়া মই তাক তাৰমানে ৰেষ্টৰ কাৰণে 10 মিনিট ৰেষ্ট দিবলৈ কাৰণে ৰাখি দিম। আৰু এতিয়া মই আৰু এটা ডো বনাব লাগিব নহয় জানো, যিটো মই তাৰমানে বিটফুটৰ ৰসটো দিম তাত। এতিয়া তাৰ বাবে মই ময়দা সেই একেই প্ৰচেছতে মই ময়দাখিনি তাৰমানে মোহাৰি ল'লোঁ। তাত অকণমান নিমখ দিলোঁ, অকণমান দিলোঁ জিৰা আৰু অলপ ৰিফাইন দি পিনে ভালকৈ মই তাক মিক্স কৰি ল'লোঁ। আৰু এতিয়া মই সেই বিটফুটৰ যিখিনি ৰস উলিয়াই থৈছিলোঁ সেই ৰসখিনি মই এতিয়া ইয়াত এড কৰি দিলোঁ, কাৰণ আমি পানী দিওঁ নহয় জানো। আগৰ দৌৰটোত আপোনালোকে দেখিছে মই কুহুমীয়া পানী দিছোঁ আৰু পানীৰ বদলি মই এতিয়া দিছোঁ বিটৰ ৰসখিনি। বিটৰ ৰসখিনি মই ইয়াত এড কৰিম আৰু মই এটা ধুনীয়া ডো বনাই ল'ম। চামোচা বনোৱা প্ৰচেছটো নহয় জানো সকলোৱে জানে, কিন্তু তাৰ লুক এটা মই দিছোঁ, এটা ধুনীয়া লুক হৈছে, যিটো তাৰমানে আপোনালোকে শেষত দেখিলে তাৰমানে আপোনালোকৰ ভাল লাগি যাব মনটো। এইদৰে মই এতিয়া ভালকৈ খচি লওঁ এইখিনি আৰু এতিয়া মই বেলিছোঁ যিটো আগতে মই বনাই লৈছিলোঁ ডো, সেই ডোটো মই এতিয়া ৰাউণ্ডকৈ বনাইছোঁ আৰু দাঁতটো বৰ বেছি পাতল কৰা নাই, অলপ দাঁতকৈ বেলিছোঁ। আৰু এতিয়া মই সেই বিটৰ যিটো বনাইছিলোঁ ডো, সেই ডোটো মই এতিয়া বেলি লওঁ আৰু দুইটা তাৰমানে সমান চাইজৰ হ'ব লাগিব ৰাউণ্ডটো। সমান চাইজৰ মই দুটা বেলি ল'লোঁ। এতিয়া বগাটোৰ ওপৰত তাৰমানে মই ৰঙাটো এইধৰণে পাৰি দিছোঁ আৰু এতিয়া মই ৰোল কৰি দিম। ৰোল কৰিলে তাৰমানে আমাৰ তাৰমানে যিটো তাৰমানে তাৰ টেক্সাৰ ওলাব, তাৰমানে কালাৰ যিটো ওলাব নহয় সেইটো খুব ধুনীয়া হয়। এইধৰণে মই এতিয়া অলপ প্ৰেছাৰ দি পিনে ৰোলটো অলপ মোহাৰি দিছোঁ যাতে অলপ দীঘল হৈ যায়। আৰু এতিয়া মই কটাৰীয়ে এইটো কাটি ল'ম। কটাৰী বনোৱা যিটো তাৰমানে মই ৰুটি নিচিনা বেলিম নহয় জানো, সেইটো সমান চাইজৰ হ'ব। এইধৰণে মই কাটি ল'লোঁ, দেখিবলৈ বহুতেই ধুনীয়া লাগিছে কালাৰটো। আৰু এতিয়া মই পিঠাৰ কাৰণে দুটামান পিঠা বনাম আৰু বাকীকেইটা মই তাৰমানে বনাম চামোচা। আচলতে চামোচাটো মই বনাইছোঁ আৰু তাৰ ভিতৰত মই তাৰমানে দিম আজি চয়াবিনৰ কোফ্তা। মোৰ আগৰ ৰেচিপিত আপোনালোকে পাব মই চয়াবিনৰ কোফ্তা কেনেকৈ বনাওঁ, আৰু মই আজি তাকে তাৰমানে চামোচাৰ ভিতৰত দিম বুলি ভাবিছোঁ। আৰু এতিয়া মই ইয়াত দিছোঁ এখন চব্জি, এখন সৰু চব্জি বনাই লৈছিলোঁ। আলুকেইটা বইল কৰি পিনে তাত মই বাদাম দিছিলোঁ, নৰসিংহ পাত দিছিলোঁ। এইদৰে তাৰমানে এখন চিম্পল
সবজি বনাই লৈছিলোঁ আৰু তেনেকৈ বনালেই বহুত টেষ্টি হয়। তেলটো একদম কম দিব লাগে এই চব্জিখনত। আৰু এতিয়া মই পিঠাৰ কাৰণে এইদৰে ইয়াত চব্জি ভৰাই পিনে মই এতিয়া পিঠাটো বনাইছোঁ। এনেকৈ বনালে সহজ, আচলতে হাতেৰে বনালে অলপ টাইম লাগে নহয় জানো। আৰু এইদৰে বনালে চাওকচোন দেখিবলৈ ইমান ধুনীয়া লাগিছে ন, দুইটা কালাৰ মিক্স হৈছে যে সেইকাৰণে দেখিবলৈ কাৰণে তাৰ লুকটো বহুত ধুনীয়া হৈছে। এতিয়া মই দুইটা পিঠা বনালোঁ আৰু এতিয়া মই বনাম চামোচা। চামোচাৰ কাৰণে মই অলপ পাতলকৈ বেলিছোঁ। পাতলকৈ বেলিলে তাৰমানে চামোচাটো খাবলৈ বহুতে তাৰমানে ক্ৰিস্পি হয়, তাৰমানে অলপ মচমচীয়া হ'লে ভাল লাগে নহয় জানো। আৰু এইধৰণে মই মাজে মাজে কাটি ল'লোঁ। ইয়াৰ পৰা আমাৰ এতিয়া দুইটা চামোচা হ'ব আৰু মই অলপ পানী লৈ পিনে এইধৰণে কিনাৰত লগাই দিছোঁ। মই কৈছিলোঁ আপোনালোকক চামোচাৰ ভিতৰত দিবলৈ কাৰণে তাৰমানে মই চয়াবিনৰ কোপ্তা বনাই থৈছোঁ। আৰু চয়াবিনৰ কোপ্তা ৰেচিপিটো আপোনালোকে মোৰ আগৰ ভিডিঅ'ত চাব পাৰে, মই আপলোড কৰিছিলোঁ। সেইটো খাবলৈ বহুতে টেষ্টি হয়। এয়া মই এইধৰণে চয়াবিনৰ কোপ্তা ইয়াত ভৰাই দিলোঁ আৰু চামোচাটো এতিয়া মই এইধৰণে হাতেৰে তাৰমানে ভাঁজটো দি দিছোঁ। বনাবলৈ একদম সহজ, চামোচা বনোৱা যিটো প্ৰচেছ সেইটো তাৰমানে এবাৰ মন কৰিলেই সহজ হৈ যায়। এইধৰণে মই এতিয়া বাকীকেইটা চামোচা আৰু বনাই লওঁ, তাৰপিছত ফ্ৰাই কৰিম। এইপিনে মই চামোচাকেইটা ফ্ৰাই কৰিছোঁ কাৰণ তেলখিনি যথেষ্ট গৰম হৈ গ'ল আৰু মই চামোচাকেইটা তাত দি দিলোঁ। আচলতে কম ষ্টিমত চামোচা তাৰমানে সদায় ফ্ৰাই কৰিব আপোনালোকে, ষ্টিমটো একেবাৰে কমাই দিব, তেতিয়াহে চামোচাকেইটা তাৰমানে খুব ক্ৰিস্পি হ'ব। নহ'লে চামোচাকেইটা তাৰমানে ৰংটো ৰঙচুৱা হৈ যায় আৰু ভিতৰখন তাৰমানে ভালকৈ তাৰমানে নিসিজে আৰু তেতিয়া অলপ দেৰি পাছত আমাৰ তাৰমানে খাওঁতে আমাৰ সেমেকা সেমেকা যেন লাগে। সেইকাৰণে মই ষ্টিমটো একেবাৰে কমাই পিনে ফ্ৰাই কৰি আছোঁ। এতিয়া এটা সৰু ভিডিঅ' আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। ৰমজান মাহৰ তাৰমানে ইফতাৰীৰ কাৰণে মই এটা তাৰমানে বেলেগ আইটেম আজি বনালোঁ। বাকী যিবোৰ তাৰমানে জেনেৰেলি বনোৱা হয় নহয় জানো, বুট থাকে, ফ্ৰুটচ থাকে, সেইবিলাকতো সদায় থাকিব। আৰু যেতিয়া ফ্ৰাই কৰা হৈ গ'ল মই এখন প্লেটত উলিয়াই আপোনালোকক দেখুৱাইছোঁ। চাওক ইমান ধুনীয়া লাগিছে কালাৰটো। এই কালাৰটো, এই লুকটোৰ কাৰণে মই আজি আপোনালোকৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে নিশ্চয় এটা লাইক কৰিব। আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাইছে প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰত থকা বেল আইকনটো যাতে টাচ কৰে, সেইটো হ'লে পাহৰি নাযাব। ঠিক আছে, আজি মই আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ। আকৌ এটা নতুন ভিডিঅ' নতুন ৰেচিপি লৈ মই আপোনালোকৰ মাজলৈ আহিম। নমস্কাৰ।